নমস্কাৰ আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত দেকালৈ স্বাগতম জনাইছোঁ। চৰাচাৰ বিদ্যসকল, এটি অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ আৰু আমাৰ বিদ্যালয়সমূহে বিচাৰি থকা খবৰ আজি ভিডিঅ'টোৰ জৰিয়তে দিবৰ কাৰণে চেষ্টা কৰিম। ইতিমধ্যে আমাৰ তিনিটা পৰ্যায়ত জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহত গুণোৎসৱ অনুষ্ঠিত হৈ গৈছিল 2022 বৰ্ষৰ, আৰু এই গুণোৎসৱৰ ৰিজাল্ট কেতিয়া দিব এই লৈ বিভিন্ন সময়ত আপোনালোকেও প্ৰশ্ন উত্থাপন কৰি আছে বা আমিও ৰিজাল্ট কেতিয়া দিব সেই কথাটো জানিবৰ কাৰণে বিচাৰি আছিলোঁ। আৰু ইয়াক লৈ এটি নতুন খবৰ আহিছে, গুণোৎসৱ কাইলৈ দিনৰ 11 বজাত ঘোষণা কৰা হ'ব আৰু মুখ্যমন্ত্ৰী মহোদয়ে আনুষ্ঠানিকভাৱে এই গুণোৎসৱৰ ৰিজাল্ট ঘোষণা কৰিব। গতিকে যিহেতু প্ৰথম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীলৈকে থকা ছাত্ৰ ছাত্ৰীসকলৰ গুণোৎসৱ অনুষ্ঠিত হৈছিল আৰু পৰৱৰ্তী পৰ্যায়ত এটা কথা কোৱা হৈছিল, ইয়াৰ পৰা 10% নম্বৰ বছৰেকীয়া পৰীক্ষা বা আমাৰ যি ৰিজাল্ট ঘোষণা কৰা হয় তাত যোৱা হ'ব। কিন্তু এইবাৰ যিহেতু কাৰ্যকৰী এই কথাটো নিশ্চয় নহ'ল, এতিয়া যিহেতু ৰিজাল্ট ইতিমধ্যে ঘোষণা কৰা হৈ গৈছে আমাৰ বিদ্যালয়বিলাকত, তথাপিও পৰৱৰ্তী পৰ্যায়ত নিশ্চয় এই ব্যৱস্থাখিনি কাৰ্যকৰী হ'বগৈ। আৰু এতিয়া এই সময়ৰ বিশেষ খবৰটো হৈছে 2022 বৰ্ষৰ গুণোৎসৱৰ ৰিজাল্ট কাইলৈ ঘোষণা কৰা হ'ব। ধন্যবাদ। শ্ৰদ্ধা ছাৰ বাইদেউসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।